এটা ৰেচিপিলৈ স্বাগতম জনাইছোঁ। এতিয়া দুপৰীয়া বিৰাট ৰ'দ, টিকাফটা ৰ'দ। আজি লোকেল চিকেনৰ অকণমান বনাওঁ মোৰ ষ্টাইলত। আৰু চিকেনটো মই তেল ইউজ নকৰোঁ, বিনা তেলত বনাওঁ। আৰু ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। সেই গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এতিয়া বাৰী চুকত আহিছোঁ, তাকে মান ধনিয়া পাত কেইটামান ছিঙোঁ আৰু দাইলত দিবলৈ মধুসোলং কেইটামান ছিঙোঁ। গৰম যেতিয়া বিৰাট টেঙা দালি অকণ হ'লে ভাতকেইটা খাই ভালো লাগে। আৰু এই বোলকচোন এতিয়া মই এই মান ধনিয়া পাত কেইটামান ছিঙোঁ আৰু সঞ্জোগ লৈ আহিছোঁ। এয়া লাঠি চাঠি লৈ আহিছে, তাক লৈ আহিছোঁ। মানে বাৰী চুকত এতিয়া ৰ'দত আহিবলৈ বহুত ভয় লাগে, সাপ চাপ ওলায়। একে সাপটো থাকেই আৰু বাৰী চুকত আমাৰ। আৰু ৰ'দত এতিয়া এনেও ছাঁ বিচাৰি সাপ ওলায়েই। সেইকাৰণে তাক স্কুলৰ পৰা আহি পাইছে, তাক কৈছোঁ বোলাচোন বাৰী চুকলৈ যাওঁ। আৰু আজি তাতে শনিবাৰ, আজি শনিবাৰ সোনকালে আহিলে। মই ভাতত লাগি আছোঁ, তাকে চিকেনৰ ৰেচিপিটো আৰম্ভ কৰোঁ। আৰু এতিয়া মান ধনিয়া পাত আৰু মধুসোলঙৰ পাত কেইটামান ছিঙোঁ আৰু ৰেচিপিটো বোলক আৰম্ভ কৰোঁ। এইয়া মান ধনিয়া পাত ছিঙি ল'লোঁ, এইকেইজোপা। এইফালেও আছে সেয়া। আহা, ক'ত গৈছা? হা? এই পথাৰলৈ এতিয়া নাযায় এই গৰমত। আৰু পথাৰ চাবলৈ গৈছে সি, পথাৰ চাবলৈ। এতিয়া পথাৰ চাবলৈ নাই, আহা। ধুনীয়া লাগেতো এতিয়া পাছফালে আহিলে, ইমান ঠাণ্ডা। মানে আহিলে এইফালে কঠীয়া তুলি আছে। এনেই চবৰে ৰোৱা হ'ল বেচেৰা। এই দাদা এজনে এইফালে কঠীয়া তুলি আছে। এইফালে এইকণ অকণমান মাটি আছে, এইকণ ৰুই আছে, ৰুবৰ কাৰণে সেয়া কঠীয়া তুলিছে। গৰম বিৰাট। পাছফালত আহিবলৈতো ভালেই লাগে, ঠাণ্ডা হয়। কিন্তু এই সাপ মহাশয়ৰ কাৰণে শাওণ মাহ ভয় লাগে, বাবা ওলাই আহে বুলি। আমাৰ বাৰীৰখীয়া আছেই, ডাঙৰ মচুৰা গুম। একেবাৰে ৰাতিপুৱাই আজি ওলাইছিলে। এই নাপায়, সি মোক ভয় খুৱাই দিছে। মচুৰ দালিত এতিয়া গৰমত মানে মধুসোলং দিলে দালিকণ খাই বহুত টেষ্ট লাগে। এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া চিকেন লৈছোঁ, 700 গ্ৰাম চিকেন লৈছোঁ। আৰু এয়া মছলা মই চব পটাত পিচি লৈছোঁ। আজি মই তেল নিদিয়াকৈ চিকেনটো বনাম যেতিয়া। ডাঙৰ চাই নহৰু পটাত পিচিছোঁ 2টা, আদা এডোখৰ পিচি লৈছোঁ, জলকীয়া এয়া 5টা লৈছোঁ, ফালি ফালি দিছোঁ। আৰু ধনিয়া ডাঙৰ চামুচৰ 1 চামুচ পিচি লৈছোঁ। আৰু এয়া জিৰাও 1.5 চামুচ পিচি লৈছোঁ। আৰু ইয়াত মই কেঁচা হালধি দি বনাম আজি। এই কেঁচা হালধি এডোখৰ মই পটাত এয়া পিচি লৈছোঁ। আৰু এয়া পিঁয়াজ লৈছোঁ 4টা। এয়া 4টা পিঁয়াজ লৈছোঁ। আৰু মান ধনিয়া লাগিব, আলু এটা আৰু কোমোৰা কেইডোখৰমান লৈছোঁ। এয়া এইটো জালি কোমোৰা, একেবাৰে কুমলীয়া কোমোৰা। এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ বোলক। কেৰাহীখন বহাই দিছোঁ, হাই ফ্লেমত দিছোঁ। এতিয়া প্ৰথমতে মই চিকেনখিনি, তেল নিদিওঁ, চিকেনখিনি প্ৰথমতে দি দিম। চিকেনখিনি দি দিলোঁ। আৰু এতিয়া লাহে লাহে মই লৰাই দিম। আৰু ইয়াত মই তেল নিদিয়াকৈ বনাইছোঁ যেতিয়া, সেইটো লৰাই থাকিব লাগিব। আৰু এতিয়া ইয়াত মই পিঁয়াজখিনি দি দিম। লৰাই দিম। ফ্লেমটো মই হাই ফ্লেমে দিছোঁ। এনেকৈ মই 5 মিনিট লৰাম মাংসখিনি। চিকেনখিনি মই 5 মিনিট হ'ল এনেকৈ লৰাই আছোঁ। ফ্লেমটো হাইতে আছে। এতিয়া মই ইয়াত পিচি থোৱা মছলাখিনি দি দিম গোটেইখিনি। জিৰা, জলকীয়া, আদা, নহৰু, চব হালধি গোটেইখিনি দি মিক্স কৰি দিম। আকৌ মই এনেকৈ 5 মিনিট ভাজিম, লৰাই থাকিম। আৰু এইটো চিকেন মানে হেল্ডিও আৰু খাই বিৰাট টেষ্ট লাগে। দেখাত ইমান কালাৰটো ধুনীয়া নহয়, কিন্তু মানে টেষ্টটো বৰ ধুনীয়া। ইয়াত মই কেঁচা হালধি দিছোঁ আৰু মছলা দিছোঁ। এতিয়া লাহে লাহে গোটেই মছলাখিনি পাক লৈ আহিব। এনেকৈ লৰাই থাকিম, 5 মিনিটমান মই লৰাই থাকিম এনেকৈ। মাংসখিনি এয়া 5 মিনিট হৈ গ'ল। প্ৰথমতে 5 মিনিট মই ভাজিছিলোঁ, আকৌ এতিয়াও 5 মিনিট ভাজিছোঁ। 10 মিনিট মুঠতে হৈ গ'ল ভজা। আৰু মাংসটো এয়া পানীটো শুকাই গৈছে। আৰু মাংসটো লাগি ধৰা নাই, তেল দিয়া নাই যদিও। আৰু আপোনালোকে ভাবিছে চাগে ইয়াত কেঁচা হালধি দিছোঁ, কেঁচা হালধি গোন্ধাব, কিন্তু অকণমানো নুগোন্ধায়। এই ফ্ৰাই কৰোঁতে ইয়াৰ কেঁচা ভাৱটো গুচি যাব। যিমানে খালি এইটো মাংসত অকণমান ফ্ৰাইটো অকণমান ঘনাই ঘনাই লৰাই থাকিব লাগে। সেইকাৰণে এতিয়া মই ইয়াত নিমখ দিয়া নাই। এতিয়া নিমখ দিছোঁ এয়া জোখ
অনুযায়ী 1 চামুচ নিমখ দিছোঁ আৰু অকণমান চেনি দিছোঁ চেনিটো দিবও পাৰে নিদিবও পাৰে মই অকণমান চেনিটো দিলে মাংসত ভাল পাওঁ সেই গতিকে দিছোঁ আকৌ লৰাই দিম এতিয়া মই ইয়াত কোমোৰা কেইডোখৰ আলু কেইডোখৰ দিওঁ দি আকৌ মিক্স কৰি দিম মিক্স কৰি দিলোঁ এইখিনি এতিয়া মই ঢাকনা এখন লগাই এইটো মানে 3-4 বাৰমান লৰাই থাকিম মাজে মাজে যেতিয়ালৈকে মাংসটো পূৰা মানে ভাজ খাই নাযায় কিন্তু ঘনাই ঘনাই চাই থাকিব লাগিব নহ'লে তেল দিয়া নাই যেতিয়া নিদিলে তাৰমানে ধৰি যায় মাংসটো সেইকাৰণে ঘনাই ঘনাই লৰাই থাকিব লাগিব এতিয়া মই ঢাকনা এখন দি দিওঁ মাংসখিনি মই 3-4 বাৰমান লৰাই দিলোঁ আৰু মাংসখিনি মোৰ পূৰা ফ্ৰাই হৈ গ'ল আৰু এয়া তলিটো দেখিছে নহয় অকণমানো ধৰা নাই মই একদম মিডিয়াম ফ্লেমত ভাজি আছোঁ মাংসৰ এয়া ৰঙা ৰঙা এটা হেৰি স্কিনত এনেকৈ ধৰি গৈছে কালাৰটো আৰু মাংসটোত মই এতিয়া পানী দিব পৰা অৱস্থাত হৈ গ'ল এতিয়া মই ইয়াত গৰম পানী দিম আৰু এইটো মাংস ধৰিবই নোৱাৰি যে তেল নিদিয়াকৈ মই বনাইছোঁ আৰু মই এইটো মাংস মানে খাই বিৰাট টেষ্টি লাগে আৰু এই শেষত মই ইয়াত এতিয়া এটা মেইন ইনগ্ৰেডিয়েণ্টছ দিম শেষত দিম ভিডিঅ'টো শেষলৈ চাব এইটো ৰেচিপি বহুত টেষ্টি ৰেচিপি আপোনালোকেও ট্ৰাই কৰি চাব ভাল পালে লাইক এটা কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া মই ইয়াত পানী দিম গৰম পানী আৰু খুব সিজাব লাগিব এইটো পানী অলপ বেছিকৈ দিম এইটো তৰকাৰী কালাৰত নাযাব ইয়াৰ টেষ্টত যাব এইটো টেষ্ট বিৰাট টেষ্টি এইটো তৰকাৰী খাবলৈ আৰু এতিয়া শেষত যেতিয়া মই ইয়াত বস্তু মেইন ইনগ্ৰেডিয়েণ্টছ এটা দিম শেষলৈ চাব ভিডিঅ'টো আৰু এতিয়া মই ইয়াত জালুক মই নিজেই গুড়া কৰি লোৱা জালুক আধা চামুচ দি দিছোঁ আৰু অকণমান লৰাই দি কমেও এইটো 15-20 মিনিটমান উতলিব দিম পূৰা সিজিব দিম ভিডিঅ'টো শেষলৈ চাব এইটো এতিয়া মই ঢাকনাখন মাৰি দিম আৰু 20 মিনিটমান পূৰা সিজিব দিম এইখিনি মাংসটো আমাৰ সিজিছেই আৰু তাৰ মেইন ইনগ্ৰেডিয়েণ্টছ এইটোৱে চাওক এইটো বস্তু জালুক নহয় এইটো জাব্ৰাং বুলি কয় আৰু ইংৰাজীত চিজন পেপাৰ বুলি কয় এয়া মই আপোনালোকক দেখাওঁ এয়া চাওক চিনি পাই চাগে বৰ লেমনৰ ফ্লেভাৰ এটা আহে খাই চালে এইটো খাই ভাল লাগে মই মাজে মাজে এটা দুটা খাই থাকোঁ এতিয়া এনেকৈ বইল হিচাপে বনালে ৰেচিপিত এইয়া চিজন পেপাৰ অকণমান থেতেলিয়াই পেলাই দি দিব লাগে মই বাতি এটাতে এনেকৈ থেতেলিয়াই লৈছোঁ ইয়াৰ মানে ফ্লেভাৰটো বৰ ধুনীয়া লাগে অলপ নেমু লাগে ইলাচি নেমু ইয়াৰ ফ্লেভাৰটো বৰ টেষ্টি ইয়াৰ মেইন ইনগ্ৰেডিয়েণ্টছ আজি এই চিকেনৰ ৰেচিপিৰ এইটো এয়া মই ক্ৰাছ কৰি ল'লোঁ এতিয়া মই দি দিম চিকেনখিনিত এতিয়া জাব্ৰাং দিয়াৰ পাছত 2 মিনিট বইল উতলালেই হ'ল 2 মিনিট হৈয়ে গ'ল 2 মিনিট উতলালে মোৰ তৰকাৰী ৰেডি আৰু গেছটো অফ কৰি থ'ম আৰু মই চাৰ্ভ কৰিম এভৰিৱান ভাত পানী বনোৱা হ'ল বিৰাট গৰম তাকে প্ৰথমতে সংযোগ দিছোঁ খাবলৈ তাকে সি টেষ্ট কৰক প্ৰথমতে তাৰপিছত মই খাম আৰু এওঁলোকক দিম সংযোগ দিছোঁ খাবলৈ চিকেনৰ সৈতে আমাৰ তাৰ চিকেন হ'লে আৰু মানে অইন তৰকাৰী ভাজি একো নালাগে আৰু তাকে তাক খাবলৈ দিছোঁ সঞ্জীৱে খাই পেলাই কোৱা কেনেকুৱা হৈছে টেষ্টটো কৰা কেনেকুৱা হৈছে 1 মিনিট নেকি কেনেকুৱা হা এয়া আজি বইল বনাইছোঁ বইল চিকেন আজি ইয়াতে জাব্ৰাং দি বনাইছোঁ টেষ্টটো কেনেকুৱা হৈছে মছলা তেল চেল দিয়াতকৈ ভাল হৈছে
অঁ লেমন ফ্লেভাৰ এটা আহিছে লেমন ফ্লেভাৰ এটা আহিছে কেনেকুৱা হৈছে মজ্জা হেল্ল' এভৰিৱান সকলোকে ভাত পানী খুৱাই ল'লোঁ এতিয়া মই খাওঁ ভাত আৰু আজি ইমান গৰমত চিম্পুলকৈ বেছি বনোৱাও নাই এতিয়া মই টেষ্ট কৰি চাওঁ মানে ৰাইজে ভালেই পাইছে আলহী এজনো আছিলে আকৌ সঞ্জীও ভাল পাইছে বাবাকেও খাই ভালেই পাইছে গৰমত এনেকৈ চিম্পুলকৈ বনাই খাব লাগে বইল নিচিনাকৈ তাকে মই খাওঁ দেখাত ইমান মানে ধুনীয়া নহয় কিন্তু টেষ্টটোৰ ওপৰতহে নিৰ্ভৰ কৰে খানাটো আজি যদি চিকেনৰ বইল ৰেচিপিটো আপোনালোকে ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো টিপি অলপ ছেট কৰি দিব তেতিয়া মই নতুনকৈ ভিডিঅ' বা ৰেচিপি দিলে আপোনালোকলৈ নটিফিকেশ্যন যাব আৰু আপোনালোকে প্ৰথমতে চাবলৈ পাৰিব আকৌ এটা নতুন ভিডিঅ' বা ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ আহোঁ ধন্যবাদ